ব্ৰহ্মপুত্ৰ বুকুত নিমাতীঘাটৰ দাঁতিত দুখন নাৱৰ সংগ্ৰহ হোৱাৰ ফলত যিটো পৰিস্থিতি উদ্ভৱ হ'ল সেইটো অত্যন্ত বেদনাদায়ক আৰু সেই পৰিস্থিতি উদ্ভৱ হোৱাৰ লগে লগে সংবাদ মাধ্যমে মই দেখিলোঁ যে তেখেতসকলৰ যোগেদি গোটেই বিষয়টো প্ৰচাৰ কৰিলে আৰু এই ঘটনাৰ আমি গম পোৱাৰ লগে লগে মই দিল্লীত আছিলোঁ সেই সময়ত তাৰ পৰাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সৈতে গোটেই বিষয়টোৰ সন্দৰ্ভত বাৰ্তালাপ কৰিলোঁ আৰু লগে লগে সেই দুৰ্ঘটনাত যিসকল বিপদগ্ৰস্ত হোৱা যাত্ৰীক উদ্ধাৰৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দিলে আৰু ভাৰত চৰকাৰ আৰু অসম চৰকাৰ যৌথভাৱে এছ ডি আৰ এফ এন ডি আৰ এফে এই উদ্ধাৰ যাত্ৰাত নিষ্ঠাৰে আত্মনিয়োগ কৰিলে যোৰহাট জিলা প্ৰশাসন আৰু মাজুলী জিলা প্ৰশাসনেও গোটেই বিষয়টোত আন্তৰিকতাৰে সহযোগিতা আগবঢ়ালে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গোটেই বিষয়টোৰ ক্ষেত্ৰত স্পটত থাকি নিৰীক্ষণ কৰিবৰ বাবে তদাৰক কৰিবৰ বাবে তিনিগৰাকী মন্ত্ৰীক ততাতৈয়াকৈ ঘটনাস্থলীলৈ প্ৰেৰণ কৰিলে আমাৰ অসম চৰকাৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া মাজুলী জিলাৰ গাৰ্জেন মন্ত্ৰী বিমল বৰা ডাঙৰীয়া আৰু অসম চৰকাৰৰ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া লগতে লখিমপুৰৰ মাননীয় সাংসদ প্ৰদান বৰা ডাঙৰীয়াও গোটেই বিষয়টোত আন্তৰিকতাৰে সহযোগিতা আগবঢ়ালে আৰু যোৱাকালি আপোনালোকে দেখিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও নিজেও যোৰহাটলৈ আহিছে নিমাতীঘাটত গোটেই বিষয়টোৰ বুজ লৈছে আৰু মাজুলীলৈ আহিছে গড়মূৰলৈ আহি মাজুলী ৰাইজৰ সৈতে আলাপ আলোচনাত মিলিত হৈছে আৰু গোটেই বিষয়টো নিজেই চোৱা চিতা কৰি ভৱিষ্যতৰ দিনত যাতে এনেকুৱা ঘটনা সংঘটিত নহয় তাৰ বাবে তেখেতে গোটেই ঘটনাটোৰ সন্দৰ্ভত তদন্ত ঘোষণা কৰিছে ইয়াত যদি কোনোবা এই ঘটনাৰ বাবে জগৰীয়া তেনেধৰণৰ জগৰীয়া সকলোকো যাতে তদন্তৰ যোগেদি চিনাক্ত কৰিব পৰা যায় ভৱিষ্যতৰ দিনত যাতে কোনো ধৰণৰ গাফিলাতি নহয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি শক্তিশালী পদক্ষেপ গ্ৰহণ কৰিছে আৰু তেখেতে যোৱাকালি যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকা লোকসকলকো নিজে গৈ খবৰ লৈছে আৰু ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰ ঘৰলৈকো তেখেতে নিজে গৈছে গতিকে তেখেতে মাজুলীবাসী ৰাইজৰ বাবে এই ঘটনাত বিপদত পৰা ব্যক্তিসকলৰ বাবে যিখিনি মহৎ পদক্ষেপ লৈছে মই মাজুলীৰ বিধায়ক হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে জানে যে ঘটনাটো হোৱাৰ লগে লগে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াও মুখ্যমন্ত্ৰীৰ সৈতে আলাপ আলোচনা কৰি কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সকলো ধৰণৰ সহযোগিতাৰ প্ৰতিশ্ৰুতি দিছে গতিকে যোৱা 8 তাৰিখে সংঘটিত এই নাও দুৰ্ঘটনাত যিসকল বিপদগ্ৰস্ত হৈছিল তেখেতসকলক উদ্ধাৰ কৰাৰ বাবে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যৌথভাৱে মিলি যিখিনি কাম কৰিছে ইয়াৰ তথ্য আপোনালোকৰ হাতত মজুত আছে গতিকে গোটেই ঘটনাটোত কিন্তু দুৰ্ভাগ্যজনক আটাইতকৈ বেদনাদায়ক হ'ল আমাৰ এগৰাকী অত্যন্ত নিষ্ঠাৱান শিক্ষয়িত্ৰী মাজুলীৰ ৰঙাচাহী মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা পৰিমিতা দাস ডাঙৰীয়াৱে এই দুৰ্ঘটনাত মৃত্যুবৰণ কৰিছে তেখেতৰ
আত্মাই চিরশান্তি লাভ কৰক তাৰ বাবে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছো তেখেতৰ কাই তেখেতে শিক্ষয়িত্ৰী হিচাপে ৰঙাচাহে মহাবিদ্যালয়ত যিখিনি নিষ্ঠাৰে কাম কৰিলে সেৱা আগবঢ়ালে এই কথা মাজুলীবাসী ৰাইজে আমি কেতিয়াও পাহৰিব নোৱাৰো তেখেতৰ স্মৃতি আমি চিৰযুগমীয়া কৰি ৰাখিবৰ বাবে আমি পদক্ষেপ লওঁ আৰু তেখেতৰ পৰিয়ালৰ প্ৰতিগৰাকী সদস্য সদস্যালৈ মই গভীৰ সমবেদনা জ্ঞাপন কৰিছো আৰু ডক্টৰ বিক্ৰমজিৎ বৰুৱা গৰমুৰ জিলা হস্পিটেলৰ ENTৰ এগৰাকী বিশেষজ্ঞ আছিল তেখেতো এতিয়ালৈকে সন্ধানহীন হৈ আছে তেখেতৰ আৰু লগতে লখিমপুৰৰ জান বৰা দুয়োগৰাকী উদ্ধাৰৰ বাবে ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা চেষ্টা চলাই থকা হৈছে আমি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতসকল যে নিৰাপদে থাকে আৰু যিসকল চিকিৎসাধীন হৈ আছে তেখেতসকলো মই সোনকালে আৰোগ্য কামনা কৰি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ এই গোটেই ঘটনাটোৰ সন্দৰ্ভত ইতিমধ্যে মাজুলীবাসী ৰাইজৰ লগতে সমগ্ৰ অসমৰ ৰাইজেও যথেষ্ট চিন্তা ব্যক্ত কৰিছে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ইতিবাচক দৃষ্টিভংগীৰে আৰু এই কথাও কৈছে যে মাজুলী দলংখন যদি থকা হ'লে হয়তো আজি এই ঘটনা নহ'ল হয় ৰাইজৰ মনৰ কথাটো আপুনি অস্বীকাৰ কৰিব নোৱাৰে হয় আমি সকলোৱে দলংখন বিচাৰিছোঁ কিন্তু দলংখন সঠিকভাৱে নিৰ্মাণ কৰাৰ বাবে কেন্দ্ৰীয় ৰাজ্য চৰকাৰে ল'বলগীয়া পদক্ষেপসমূহ হাতত গ্ৰহণ কৰিছে আপোনালোকেও জানে যে 2015 চনৰ পৰাই গোটেই প্ৰক্ৰিয়াটো আৰম্ভ হৈছে আৰু প্ৰথমতে আধাৰশিলা হৈছে তাৰপিছত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া ভূমিপূজন কৰিছে আৰু এতিয়া ইয়াৰ নিৰ্মাণৰ বাবে যিখিনি কাৰিকৰী দিশ এই কথাবিলাকো সঠিকভাৱে পৰীক্ষা নিৰীক্ষা কৰি আগবঢ়োৱা হৈছে আৰু আগন্তুক 4 বছৰৰ ভিতৰত এই দলঙৰ কাম সম্পূৰ্ণ কৰাৰ লক্ষ্য স্থিৰ কৰা হৈছে একাংশই কৈছে যে দলঙক লৈ ৰাজনীতি কৰিছে কিন্তু মই দুখ পাইছোঁ মই মাজুলী বিধায়ক হিচাপে মাজুলী ৰাইজক লৈ কেতিয়াও ৰাজনীতি নকৰোঁ মই মাজুলী ৰাইজক শ্ৰদ্ধা কৰোঁ ভক্তি কৰোঁ এইখন সমাজে এই অভাজনক সাংসদ হিচাপেও দুবাৰকৈ বিধায়ক হিচাপে নিৰ্বাচিত কৰিছে তেখেতসকলৰ যি নিস্বাৰ্থ যি আন্তৰিকতা যি মৰম চেনেহ ইয়াক মই কেতিয়াও ৰাজনীতিৰ ৰূপত মূল্যাংকন কৰিব নিবিচাৰোঁ সদায় মানৱীয় দৃষ্টিভংগীৰে এই বক্তা গ্ৰহণ কৰি আহিছোঁ গ্ৰহণ কৰি যাম মাজুলীৰ ৰাইজৰ বাবে যিখিনি কৰণীয় আছে এই কাম মই আপোনালোকক আজি জনালোঁ নিষ্ঠা সহকাৰে দায়বদ্ধতাৰে দায়িত্ব সহকাৰে পালন কৰি যাম মাজুলীৰ ৰাইজৰ প্ৰতি মোৰ দায়িত্ব আছে আৰু থাকিব মই যি পদবীতেই নাথাকোঁ কিয় মাজুলীৰ ৰাইজ মোৰ কাৰণে সদায় নমস্য গতিকে সেইবাবে আপোনালোকক এই কথাটো মই খুব আন্তৰিকতাৰে কৈছোঁ যোৱাকালি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও স্পষ্টভাৱে কৈ গৈছে যোৱাকালি কেবিনেটতো সিদ্ধান্ত লৈছে এতিয়া গোটেই মাজুলীৰ দলঙৰ কাম কাজবিলাক চোৱা চিতা কৰাৰ বাবেও মন্ত্ৰী দায়িত্ব অৰ্পণ কৰিছে গতিকে সেই হৈছে কেন্দ্ৰীয় ৰাজ্য চৰকাৰ মাজুলীৰ ৰাইজৰ প্ৰতি থকা অসমৰ ৰাইজৰ প্ৰতি থকা আন্তৰিকতাৰ শ্ৰদ্ধাৰ ভক্তি গতিকে আমাৰ সাংবাদিক বন্ধুসকল ইয়াত এই ঘটনাৰ সুযোগ লৈ বহুতে বহু ধৰণৰ কথা কৈছে মই দেখিছোঁ বিৰোধীসকলে কৈছে মই ৰাজনীতি কৰিব বিচৰা নাই আপোনালোকেও জানে আৰু মই যেতিয়াৰ পৰা কাম কৰিছোঁ মাজুলীৰ ৰাইজৰ বাবে প্ৰতিটো ৰাজহুৱা কথাত আপোনালোককো ইনভল্ভ কৰিছোঁ সাংবাদিক বন্ধুসকলকো যেতিয়া মই ৰোপেক্সখন উন্মোচন কৰিছিলোঁ তেতিয়াও মই কৈছোঁ যে আপোনালোকে চাব দেই মই টকা পইচা আনি দিম মাজুলীৰ উন্নয়নৰ বাবে কিন্তু ইয়াৰ সদব্যৱহাৰৰ বাবে কিন্তু সকলোৱে চোকা দৃষ্টি ৰাখিব লাগিব এই কথা মই এবাৰ নহয় বহুবাৰ কৈছোঁ ৰাজহুৱাভাৱে কৈছোঁ এই কথা এইকাৰণে কওঁ মই কাৰণ মোৰ আন্তৰিকতা আছে আপোনালোকৰ প্ৰতি কাৰণ মই মাজুলীৰ সাংবাদিক বন্ধুসকলকো শ্ৰদ্ধা কৰোঁ কাৰণ আপোনালোকে বহু কষ্টত বানপানীৰ সময়ত বোকা পানী গচকি যেনেধৰণে ৰাইজৰ স্বাৰ্থত আপোনালোকে সেৱা আগবঢ়ায় এই কথা আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ গতিকে সেইকাৰণে আগন্তুক দিনত যাতে নিমাতীঘাট আৰু কমলাবাৰী বা যিকোনো ঠাইতে অসমৰ যিকোনো প্ৰান্ততে পুনৰ এনেধৰণৰ ঘটনা সংঘটিত নহয় তাৰ বাবে সাৱধানতা অৱলম্বন কৰিব লাগিব এতিয়া নিমাতীঘাট আৰু কমলাবাৰী ঘাটত যিখিনি আন্তঃগাঁথনিৰ অৱস্থা টনকিয়াল কৰাৰ প্ৰয়োজনীয়তা আছে ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰ মিলি অতি সোনকালে সেইখিনি কাম সম্পূৰ্ণ কৰিব এই কথা আপোনালোকক জনালোঁ আৰু ভৱিষ্যতৰ দিনত
যিকোনো ফেরি পার্কিং করার কারণে যাতে ঘাটত অসুবিধা নহয়। আট তারিখের ঘটনাটোর সন্দর্ভত মানুষে কৈছে এই কথাবিল লিখনির যোগেদি পোস্টত মানে দেখিছো যে তাত ফেরিবিল তাত পার্কিং করার অসুবিধা আছে। গতি এই অসুবিধাবিল দূর করব লাগিব। আর সরকার জল পরিবহন বিভাগের তরফের যিখিনি নীতি নিয়ম কঠোরভাবে পালন করার বাবে ফেরি মালিক সকলের নির্দেশনা দিছে তাক যেন সকলে বাধ্যতামূলকভাবে পালন করে, কারণ মানুষের জীবনের কথা, জীবনের কথাক লো পেলায় কোনো হেতালি খেলিব নালাগে। গতি সেইভাবে আমার সকলে দায়িত্ব আছে। গতি ভবিষ্যতের দিনত যাতে নিমাতীঘাট, কমলাবাড়ী বা অন্যান্য ঘাট যিমান অসমত আছে ইয়াত যাত্রী সকলের নিশ্চিন্ত মনে যাতে অহা যাওয়া করব পারে ইয়ার বাবে সরকার তরফের দুইখন সরকারে ব্যবস্থা করিব এই কথা নিশ্চিত। গতি সাংবাদিক বন্ধু সকল, আপনাদের মই ধন্যবাদ জানাইছো, কারণ যা আট তারিখের দিনে নিশায় আপনাদের কষ্ট স্বীকার করে উদ্ধার অভিযানত যোরহাট জেলা আর মাজুলী জেলা প্রশাসনক সহায় করেছে, সরকার কেন্দ্রীয় সরকার এস ডি আর এফ এন ডি আর এফক সহায় করেছে। মই তার বাবে আপনাদেরকে ধন্যবাদ জানাই, কারণ আপনাদেরকেও উজাগরে থাকি গোটেই কামখিনি জনসাধারণের স্বার্থত আপনাদের করেছে। আর ইতিমধ্যে মোক জানাইছে কেগারিমান ব্যক্তি সদা হয় ব্যক্তিয়ে নিমাতীঘাটত বহু লোকের প্রাণ বসাইছে, তেখেতকল কৃতজ্ঞতার পাত্র, তেখেতকলক আনুষ্ঠানিকভাবে সরকার তরফের আমি তেখেতকলক শ্রদ্ধা জানাইছো। আর ভবিষ্যতের দিনত তেনে ধরনের ব্যক্তি যেটা সাহসিকতার পরিচয় দিছে, যেটা মানব ধর্ম পালন করার যেটা ডাঙর একটা উদাহরণ দাঙি ধরেছে, সেই সকল সদায় সমাজের নমস্য ব্যক্তি হিসাবে আমি থাকা বিচার। গতি আজি এই মুহূর্তত মই আপনাদের সকলে সহযোগিতা প্রার্থনা জানাই, আর কেন্দ্রীয় রাজ্য সরকার কথাবিলাকৰ ওপৰত আপনাদের সকলে সহযোগিতা কামনা করে মো কবলা এখানে সামরিছো।